सो हेलो एंड वेलकम बेक गाइस और आज कथ पातीम आपनलोकर इलेक्ट्रिसिटी बिलर विषय। इलेक्ट्रिसिटी बिल जिखन आपनलोके प्रत्येक माहते कागज पाए बा रिसिप पाए सेखन सठिक होय ने नहय बा सेखन नेटत इंटरनेटत उपलब्ध आसे ने नाय सेटु केनेक आपनलोके चेक करिबो। विद्युत बिल आपनर जदि मनत किबा सन्देह आसे जे एतु ठीक होने भूल ने ठीक সেইটো আপোনালোকে সঁচাকৈ ইমান টকা মোৰ বিল আহিছেনে নাই সেইটো আপোনালোকে কেনেকৈ চেক কৰিব, জাষ্ট আপোনালোকে কি কৰিব, প্ৰথমতে এটা ব্ৰাউজাৰ অপেন কৰি ল'ব আৰু ব্ৰাউজাৰ অপেন কৰি আপোনালোকে চাৰ্চ কৰিব লাগিব। আপোনালোকে চাৰ্চ কৰিব APDCL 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 বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত আপোনালোকৰ সন্মুখত তেনেধৰণৰ কেইটামান লিংক ওলাই আহিব আৰু আপোনালোকে প্ৰথম যিটো লিংক দেখা পাইছে তাত ক্লিক কৰিব। প্ৰথম লিংকটোতে ক্লিক কৰি দিয়ক, তাৰপিছত অলপ সময় ৱেইট কৰিব, এইটো ইণ্টাৰফেচ ওলাই আহিব অলপ সময়ৰ পিছত। আপোনালোকে কি কৰিব লাগিব, এইটো ৱেইট কৰিব আৰু ৱেইট কৰি পেলাই পুৰা পেজটো লোড হ'ব দিব। তাৰপিছত আপোনালোকে তলপিনে স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰি পেলাই স্ক্ৰল ডাউন কৰক তলপিনে আৰু ইয়াত নো ইয়োৰ বিল এটা অপশ্যন দেখা পাব। ইয়াত ইয়াত নো ইয়োৰ বিল যিটো অপশ্যন মই জুম কৰি দেখুৱাই দিছোঁ, নো ইয়োৰ বিল ইয়াত ক্লিক কৰিব। ইয়াত কৰিলে নতুন এটা ইণ্টাৰফেচ ওলাই আহিব আৰু ইয়াত প্ৰথমটো বাকচত আপোনালোকে নিজৰ যিটো কনজিউমাৰ আইডি আছে সেইটো আপোনালোকৰ বিলৰ কাগজতে পাই যাব, সেই তাৰ পৰা ইয়াত উঠাই দিব। ইয়াত জাষ্ট ইণ্টাৰ কৰিব আপোনালোকৰ বিলৰ কাগজৰ নাম্বাৰ, কনজিউমাৰ নাম্বাৰটো বিলৰ কাগজৰ পৰা মই ইণ্টাৰ কৰি দিছোঁ। কৰাৰ পিছত আপোনালোকে ইয়াত যিটো কেপচা কোড দেখা পাই আছে চিম্পলি এই কেপচা কোডটো আপোনালোকে তলত থকা কেপচাৰ যিটো টেক্স ইয়াত আপোনালোকে দি দিব, এই কোডটো ইয়াত দি দিব, মই দি আছোঁ, ৱেইট কৰক মই লিখি দিওঁ এইখিনি তাৰপিছত ভেৰিফাই ক্লিক কৰি দিব। ভেৰিফাইত ক্লিক কৰি দিলে আপোনালোকৰ ইয়াত বিল কিমান টকা আছে সেইটো দেখুৱাই দিব আৰু আপোনালোকে যদি বিলৰ কাগজখন ডাউনলোড চাব বিচাৰে তেনেহ'লে ছাইডত PDF বুলি এটা অপশ্যন দেখা পাই আছে, PDF অপশ্যনটোত ক্লিক কৰি দিব। ইয়াত চাওক PDF বুলি এটা অপশ্যন আছে, এইটোত আপোনালোকে ক্লিক কৰক। জাষ্ট এইটোত ক্লিক কৰি দিলে আপোনালোকৰ গোটেই বিলখন কাগজ, এইবাৰ নতুন বিলৰ কাগজখন আপোনালোকে পাই যাব। মই ক্লিক কৰি দি আছোঁ এইখনত, ক্লিক কৰিলে তাৰপিছত এইটো জেনেৰেট হ'ব PDF ফাইলটো, আপোনালোকৰ অট'মেটিকলি ডাউনলোড হ'ব। ওপৰত ডাউনলোড নিজে নিজে অ'পেন হ'ব বা আপুনি অ'পেন কৰিব পাৰে। আৰু চাওক এইখন হ'ল আমাৰ বিলৰ কাগজ, আমাৰ ঘৰৰ গোটেইখিনি ডিটেইলছ ইয়াত, নতুন যিখন বিলৰ কাগজ আছে সেইখিনি গোটেইখিনি ডিটেইলছ ইয়াৰ পৰা পোৱা যায়। চ' আজিৰ কাৰণে ইমানেই আছিল, যদি আপোনালোকে ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব, জনাব ভিডিঅ'টো কেনেকুৱা হৈছে, আৰু যদি নতুনকৈ আহিছে চেনেলত তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মিলি আছোঁ অহা ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই, টেক কেয়াৰ।